হ্যালো স্টুডেন্টস, মই তোমালোকৰ সৌৰভ ছাৰ। আজি বাৰু কিবা মেথছৰ ক্লাছ ল'ব অহা নাই বাৰু, এইটো এটা নৰ্মেল এটা ছেশ্যন, বাট মেথছ ৰিলেটেডে হয় বাৰু। আৰু বহু ষ্টুডেণ্টৰ ফালৰ পৰা এই কুৱেৰিজটো আহি আছে বাৰু, এইকাৰণে ছেশ্যনটো বনাই আছোঁ যে মেথছ কা ব্ৰহ্মাস্ত্ৰ এটা বেচ আছে বাৰু, এইটো ছেকেণ্ড বেচ মেথছ কা ব্ৰহ্মাস্ত্ৰ 2.0। অলৰেডি মেথছ ব্ৰহ্মাস্ত্ৰ 1.0 অলৰেডি আমাৰ ইতিমধ্যে শেষ হৈছে বাৰু, ঠিক আছে। সো সাকসেসফুলি শেষ হয়েছে, বহু স্টুডেন্টে তাতে জয়েন করলে, হান্ড্রেডর বেশি স্টুডেন্ট আসিল, আর ফিডব্যাক একদম তামাং বড়িয়া ফিডব্যাক আসিল, আর ঠিক আছে, স্টুডেন্টে বহুত ভাল পাইছে, রিভিউ ফিডব্যাক গোটেইখিনি ভাল। এটা মই কোৱাৰ কারণে তোমালোকে ট্রাস্ট করবা এনেকা নহয় বাৰু, তোমালোকে নিজে ক্রস চেক করে চাব পাৰা। এতিয়া ব্রহ্মাস্ত্র 2.0 নেক্সট ব্যাচ, মানে সেকেন্ড ব্রহ্মাস্ত্র ব্যাচ স্টার্ট হবলৈ গৈ আছে ফ্রম 17th এপ্রিল। বিহুৰ পিছত এই ডেটটো ৰাখা হৈছে। তোমালোকে এটা কেনেকে এডমিশন লোব পাৰা এটোলৈ বহুতৰে কনফিউজন আছে বাৰু। সো গুগলত যায় যদি adda247.com বুলি সার্চ কৰা, লগে লগে এটো পাই যাব বাৰু। সো adda247.com ই কৰা লগে লগে মই ইয়াতে, সাপোজ মই ইয়াতে কৰিলো বাৰু, এবাৰ মই আৰু এবাৰ নতুনকৈ দেখাই আছো, adda247.com বুলি যে আমি সার্চ কৰোঁ, সো লগে লগে বাৰু এটা ওয়েবসাইট খুলিব, আমাৰ চ্যানেলটো খুলি গ'ল বাৰু। ইয়াতে ইয়াতে কেনেকে সার্চ করা যায়, সাপোজ মই যদি ইয়াতে যদি একদম উপরত যেটো ই আছে বাৰু, এন্টার কোর্স ক্যাটাগরি কিওয়ার্ড যে অপশন যেটো আছে বাৰু, ইয়াতে যদি আমি ব্রহ্মাস্ত্র বলে সার্চ করো, ব্রহ্মাস্ত্র বলে যদি সার্চ করো, চাচন লগে লগে আমার সেকেন্ড অপশনে বাৰু আহি আছে বাৰু, এইটো ঠিক আছে, সেকেন্ড অপশন আহি আছে, বিকজ এইটো বহুত স্টুডেন্টৰ বহুত ডিমান্ডত আছে, এইকাৰণে বেষ্টটো বাৰু যেনেকে উপরের পর মানে মানে লিস্টত সেকেন্ডতে আছে বাৰু, যি হোক। সো এতিয়া কথা হল, এই বেচটো কিহৰ কিহৰ ওপৰত বেচ মিলিলে, অকল মেথছ ইয়াতে কমপ্লিট কৰা হ'ব, মেথছ কিহৰ মেথছ, কোন এক্সামৰ মেথছ, যিকোনো এক্সাম, মই যেতিয়া যিকোনো এক্সাম কৈ আছোঁ, মানে ষ্টেট লেভেলৰ যিকোনো এক্সাম বুলি কোৱা, তোমাৰ APDCL কোৱা, আসাম টেট, DME, DHS, ফৰেষ্ট, পুলিচ, ADRE, যি APSC CSAT পেপাৰ, এইফালে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এক্সামৰ আমাৰ SSC, CGL, CHSL, CPO, MTS, এইফালে ৰেলৱেজৰ আমাৰ NTPC, গ্ৰুপ D, ALP, বেংকিঙৰ IBPS PO, IBPS ক্লাৰ্ক, SBI PO, SBI ক্লাৰ্ক, IBPS RRB, মুঠতে চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ষ্টেট গভৰ্ণমেণ্টৰ যি যি এক্সামত মেথছৰ প্ৰয়োজন হয়, গোটেইকেইটা এক্সামক কনচিডাৰ কৰি এই ক্লাছক ডিজাইন কৰা হৈছে। মই এইটো ব্ৰহ্মাস্ত্ৰ 1.0 সেইটোৱে আছিল, আৰু 2.0 কাৰণে বস্তুখিনি আৰু বেছি বেটাৰ কৰা হৈছে, আৰু বেছি ভাল কোৱালিটিৰ কণ্টেণ্ট বনোৱা হৈছে। সো মেথছ লৈ মই আৰু অসুবিধা হ'ব নিদিওঁ, চিধা চিধি একদম গেৰেণ্টি দি মই কথাখিনি কৈ আছোঁ। যদি ষ্টুডেণ্টে যদি ভাবে যে মোৰ মেথছ লৈ অলপ অসুবিধা আছে, বাকী ছাবজেক্টকেইটা মোটামুটি ঠিকেই আছে, মেথছ যদি অলপ ভালকৈ গাইডেঞ্চ পোৱা যায়, মেথছটো ভাল হ'ব, নিশ্চয়কৈ বেচটো তোমালোকে ল'ব পাৰা। এতিয়া কথা হ'ল বেচৰ প্ৰাইচ, প্ৰাইচটো তোমালোকে চাওক, আজিৰ দিনত বেচৰ প্ৰাইচ দিয়া আছে বাৰু 599.25, এইটো এতিয়াৰ কথা কৈ আছোঁ, বাট আজি বাৰু স্পেচিয়েল, আজি হ'ল 12 এপ্ৰিলৰ কথা কৈ আছোঁ, আজি আবেলি 4টাৰ পিছত, আজিৰ দিনত আবেলি 4টাৰ পিছত, এতিয়া বাৰু মই যেতিয়া ভিডিঅ'টো বনাই আছোঁ মোটামুটি 2টা বাজে আৰু দুপৰীয়া, আবেলি 4টাৰ পিছত এটা ফ্লেশ চেল ষ্টাৰ্ট হ'ব, মানে কি এই বেচৰ দাম কৰা হ'ব 499, কিন্তু অকল 499 নহয়, তোমালোকে যেতিয়া বাই নাও কৰিব বাৰু, ইয়াতে 599 ঠাইত 499 থাকিব, কিন্তু 499 থাকাৰ ওপৰত তোমালোকে যদি ইয়াতে এণ্টাৰ কুপন কোড যদি তোমালোকে Y544 ভালকৈ চাই লোৱা বাৰু, Y544 কুপন কোড যদি ইউজ কৰা, এতিয়াতে বাৰু এপ্লাই কৰিলে বেলেগ এটা এমাউণ্ট দেখা আছে 585, যিহেতু তোমালোকৰ এইটো 499ৰ ওপৰত আকৌ নতুন আৰু এটা বেলেগকৈ ডিস্কাউণ্ট দিয়া হ'ব, 17% ডিস্কাউণ্ট দিয়া হ'ব যদি তোমালোকে Y544 ডিস্কাউণ্ট কোডটো ইউজ কৰা। তাৰপৰা তোমালোক ইয়াৰ পিছত তোমালোকে ইয়াতে কণ্টিনিউ কৰিব পাৰা, কণ্টিনিউ কৰাৰ পিছত নিজৰ নাম, মোবাইল নম্বৰ, এভৰিথিং গোটেইখিনি দি পে'মেণ্ট, নেক্সট টেবত পে'মেণ্ট হ'ব, পে'মেণ্ট কৰাৰ সময়ত তোমালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, UPI অৰ ইণ্টাৰনেট বেংকিং যিটো সুবিধা হয় আৰু এজ পাৰ ইয়াৰ কনভিনিয়েঞ্চ ইউজ কৰিব পাৰা। সো মই এটা কথাই ক'ব পাৰোঁ যে বেচটো বাৰু লোৱাৰ কাৰণে অকল 500 rupees নহয় বাৰু, কমপ্লিট এই 499ৰ ওপৰত ডিস্কাউণ্ট দি মোটামুটি ধৰা 480 চামথিং কিবা এটা হ'ব আৰু। সো এই 480 বা 500 যদি মই ধৰোঁ বাৰু, 500-500 দি যদি তিনিমাহৰ কাৰণে এটা কমপ্লিট মেথছ চিলেবাছ পোৱা যাব, আৰু মেথছত কমপ্লিট A to Z ইয়াতে কভাৰ কৰা হ'ব, A to Z এডভান্স মেথছ কোৱা, এৰিথমেটিক কোৱা, A to Z একদম লেভেল ৱাইজ গোটেইখিনি, ইজি, মডাৰেট, ডিফিকাল্ট, গোটেইখিনি লেভেলৰ, গোটেইকেইটা লেভেলৰ কুৱেশ্যনছ ইয়াতে কভাৰ কৰা হ'ব, বহুত চেণ্ট্ৰেল গভৰ্ণমেণ্ট এণ্ড ষ্টেট গভৰ্ণমেণ্টৰ এক্সাম। সো ইয়াত ডাঙৰ আৰু গিফ্ট বিহুৰ কাৰণে আৰু কি হ'ব পাৰে,
সো বিহুর কারণে মেইনলি এই ফ্ল্যাশ সেলটো আনা হল আর মানে ভাবো এই মানে বেস্ট সময় আর এই কেনার কারণে পার্চেস করার কারণে আর দেরি নকরাকে সোনকালে আজি চারিটা বাজার লগেলগে এই কিনে লওয়া আর বহুত সোনকালে ক্লাসত লগ পাম বলে আশা করছো। সো দিস ইজ ইয়র সৌরভ স্যার সাইনিং অফ। থ্যাংক ইউ সো মাছ।